সাহিত্য সভাৰ নতুন সভাপতিৰ বিৰুদ্ধে বৌদ্ধিক জালিয়াতিৰ অভিযোগ, সূৰ্য হাজৰিকাৰ বিৰুদ্ধে বৌদ্ধিক প্ৰতাৰণাৰ অভিযোগ, আনৰ কিতাপ নিজৰ নামত প্ৰকাশৰ বিস্ফোৰক অভিযোগ, সূৰ্য হাজৰিকাৰ হাতত কিমান সুৰক্ষিত সাহিত্য সভাৰ ভৱিষ্যত, অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হোৱাৰ তিনিদিনৰ পাছতেই সূৰ্য হাজৰিকাৰ বিৰুদ্ধে উত্থাপন হৈছে প্ৰবঞ্চনাৰ চাঞ্চল্যকৰ অভিযোগ, সভাপতিৰ দায়িত্ব গ্ৰহণ নকৰোতেই সূৰ্য হাজৰিকাৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগে আপোনাক হতচকিত কৰি তুলিব, কাৰণ সূৰ্য হাজৰিকাই আনৰ কিতাপ নিজৰ নামত সম্পাদনা কৰি প্ৰকাশ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে প্ৰয়াত লেখক নৰেন্দ্ৰনাথ শৰ্মাৰ পৰিয়ালে। যদিহে এই কথা সত্য হয়, তেনেহলে সূৰ্য হাজৰিকাই বৌদ্ধিক জালিয়াতিৰে নিজৰ নাম উজলোৱাৰ প্ৰয়াস কৰিছিল নেকি? প্ৰয়াত লেখক নৰেন শৰ্মাৰ পুত্ৰ প্ৰশান্ত শৰ্মা আৰু সহধৰ্মিনী বীণাপাণী দেৱীয়ে অভিযোগ কৰা মতে সচিত্ৰ কীৰ্তন ঘোষা, সচিত্ৰ ভক্তি ৰত্নাৱলী এই ধৰ্মগ্ৰন্থ কেইখনৰ প্ৰকৃততে ব্ৰজাৱলী ভাষাৰ পৰা ইংৰাজী ভাষালৈ অনুবাদ কৰি সম্পূৰ্ণ ৰূপ দিছিল প্ৰয়াত নৰেন শৰ্মাই। কিন্তু ইয়াৰ পাছতো এই ধৰ্মগ্ৰন্থকেইখনৰ বেতুপাতত নৰেন শৰ্মাৰ নামো উল্লেখ কৰা নহ'ল। ইয়াৰ পৰিৱৰ্তে ধৰ্মগ্ৰন্থকেইখনৰ বেতুপাতত ডাঙৰ ডাঙৰকৈ বৰ্তমানৰ নৱনিৰ্বাচিত সভাপতি পদ্মশ্ৰী সূৰ্য হাজৰিকাৰ নামহে উল্লেখ কৰা হ'ল। অতি পৰিতাপৰ কথা যে যেতিয়া কিতাপ দুখন ওলাল, যদিও দেউতাই ইংৰাজীলৈ তাক তৰ্জমা কৰিলে, তাত কিন্তু প্ৰথম প্ৰকাশত তেওঁলোকে নামটো নিদিলে। এই ভিতৰৰ ফালে সৰুকৈ আপোনালোকে নিজে দেখা পাব, ইয়াতে এইখন কিতাপত ইয়াতে ওপৰত চাওক, ইয়াতে সংকলন আৰু সম্পাদনা সূৰ্য হাজৰিকা, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ। তাৰপিছত ইয়াতে প্ৰথম পাঠটোত আপোনালোকে দেখা পাব ইলাষ্ট্ৰেটেড কীৰ্তন ঘোষা, সংকলন আৰু সম্পাদনা কম্পাইল্ড এণ্ড এডিটেড বাই সূৰ্য হাজৰিকা, ইয়াতো গোটো নাই নামটো। এই লাষ্টৰ এইখিনিত ইয়াতে দিয়া আছে সংকলন আৰু সম্পাদনা সূৰ্য হাজৰিকা ইংৰাজী অনুবাদ, ইংলিছ ট্ৰেঞ্চলেশ্যন এণ্ড ট্ৰেঞ্চলিটাৰেশ্যন বাই প্ৰফেচাৰ নৰেন্দ্ৰনাথ শৰ্মা MA MPhil, এনেকৈ গোটেইখিনি দিছে। কলাক্ষেত্ৰৰ পৰা প্ৰকাশ কৰা এই গ্ৰন্থ দুখনৰ অনুবাদৰ ক্ষেত্ৰত দিনে নিশাই কষ্ট কৰি সম্পূৰ্ণ ৰূপ দিয়াৰ মূল ব্যক্তিজনে আছিল প্ৰয়াত নৰেন শৰ্মা। কিন্তু ইয়াৰ পাছতো কিয় নৰেন্দ্ৰ শৰ্মাৰ নাম উল্লেখ কৰা নহ'ল কিতাপকেইখনৰ বেতুপাতত? কিয় কিতাপখন উন্মোচন কৰাৰ পূৰ্বে এবাৰো নৰেন শৰ্মাক দেখুওৱা নহ'ল? এই সকলো প্ৰশ্নৰ উত্তৰ দিব পাৰিবনে অসম সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি সূৰ্য হাজৰিকাই? এই বিতৰ্কটো যেতিয়া আৰম্ভ হৈছিল, দেউতাই এৰি দিয়া নাছিলে, আৰু আনকি তেওঁলোকে কলাক্ষেত্ৰত মাতি নি পেলাই মিটিঙো কৰিছিল, কিন্তু পৰৱৰ্তী কালত এই দুখন হেৰিত তেওঁলোকে নামটো দিলে দেউতাৰ। কিন্তু দেউতাই বিচাৰিছিল সন্মুখত সূৰ্য হাজৰিকাৰ তলেৰে তেওঁলোকক ইয়াতে দিব পাৰিলেহেঁতেন। কিন্তু পিছৰবাৰ যেতিয়া হ'ল, তেতিয়া আপোনালোকে দেখা পাব মাধৱ এয়া এইখনত দিছে, এইখনতো দিলে। কিন্তু প্ৰথম যেতিয়া উন্মোচন হৈছিল, উন্মোচন হওঁতে কিন্তু এই দুখনেই, তাত দেউতাৰ নামটো নাছিলে এই ভিতৰৰ নাম। জীৱিত কালত স্বীকৃতি নাপালে নৰেন্দ্ৰনাথ শৰ্মাই। প্ৰয়াত নৰেন শৰ্মাৰ পৰিয়ালে এতিয়াও দুখ প্ৰকাশ কৰিছে, কিয় নৰেন শৰ্মাৰ লগত এনে কৰা হ'ল? নিজৰ ব্যক্তিগত চাহিদাৰ বাবেই লেখক নৰেন শৰ্মাক ব্যৱহাৰ কৰিলে নেকি সূৰ্য হাজৰিকাই? তিনিদিন পূৰ্বে হৈ যোৱা সাহিত্য সভাৰ নিৰ্বাচনত নিৰ্বাচিত হোৱাৰ পাছতে ছ'চিয়েল মিডিয়াত সূৰ্য হাজৰিকাক বহুতে সমালোচনা কৰা দেখা গৈছিল। অসমৰ সাহিত্য জগতখনত সূৰ্য হাজৰিকাৰ অৱদানক লৈও বহুতে প্ৰশ্ন উত্থাপন কৰিছিল। তাৰ পাছতে আজি পুনৰ এটা গুৰুতৰ অভিযোগ উত্থাপিত হৈছে সূৰ্য হাজৰিকাৰ বিৰুদ্ধে। তেখেতৰ সাহিত্য সভাৰ সভাপতি পদৰ বাবে যোগ্যতাক লৈও প্ৰশ্ন কৰিলে প্ৰয়াত নৰেন শৰ্মাৰ পত্নী বীণাপাণী দেৱীয়ে। যি তেখেতে অসম সাহিত্য সভাৰ সভাপতি হৈ এইটো বিচাৰ কৰক না প্ৰথম, তেতিয়াহে ক'ম যে হয় তেওঁ সভাপতি হোৱাৰ যোগ্য। এজন সাহিত্য সভাৰ সভাপতি হিচাপে তেওঁ কি কাম কৰিলে, আজি মই বুলি কোৱা নাই, যিকোনো মানুহৰ ক্ষেত্ৰত এই বিচাৰটো কৰি চাওক তেখেতে যে কেনেকুৱা কাম কৰিলে। আজি যদি তেখেত নিজে হয় এজন ৰাইটাৰ, তেতিয়াৰ এই বিচাৰটো তেওঁ কেনেকৈ কৰে, কি কৰিলে ভাল হয়, তেতিয়াহে তেওঁক যোগ্য বুলি ভাবিম, নহ'লে মই তেওঁক যোগ্য বুলি নাভাবোঁ। তেখেতৰ নিচিনা মানুহ এজনক সভাপতি নিৰ্বাচিত নকৰিলেহেঁতেন, বহুত জ্ঞানী গুণী পণ্ডিত মানুহ আছে, তেখেতে টকাৰ ধনী হয় ঠিকেই, কিন্তু তেখেততকৈও বহুত বিদ্বান জ্ঞানী গুণী মানুহ বহুত আছে,
আগতে তেখেতে নিজে শুদ্ধ হওক, তেখেত নিজে শুদ্ধ হৈ সকলোৰে বিচাৰটো সমানভাৱে কৰক, তেতিয়াহে তেওঁ সভাপতিৰ যোগ্য হ'ব। বিতৰ্কই লগ নেলা সূৰ্য হাজৰিকা সঁচাকৈয়ে প্ৰবঞ্চক নেকি? সঁচাকৈয়ে নৰেন শৰ্মাক ব্যৱহাৰ কৰিলে নেকি সূৰ্য হাজৰিকাই? এই কথা সময়ত অসমবাসীয়ে বুজি উঠিব, কিন্তু এই বিষয়টোৰ সন্দৰ্ভত অসম সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি পদ্মশ্ৰী সূৰ্য হাজৰিকাই কি মন্তব্য প্ৰদান কৰে ইও লক্ষণীয় হৈ ৰ'ব।